মই ট্ৰেইনখনৰ ভিতৰত বহি একান্ত মনে যাত্ৰা কৰি আছিলোঁ কিন্তু মই লক্ষ্য কৰিছিলোঁ যে এটা ল'ৰাই বহুত দেৰিৰ পৰা মোলৈ চাই আছিল আৰু যেতিয়া লাহে লাহে ৰাতি হৈ আহিল সি মোৰ একদম কাষলৈ আহিল আৰু মোৰ হাত এটাত ধৰি মোৰ লগত নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম পাপৰি আৰু মোৰ বয়স একৈছ বছৰ সেই সময়ত মোৰ বিয়া হোৱা মাত্ৰ দুমাহ হৈ গৈছিল মই দেখিবলৈ বহুত বগা আৰু ধুনীয়া আছিলোঁ বিয়াৰ পিছত ছোৱালীবোৰ দেখিবলৈ আৰু বেছি ধুনীয়া আৰু আকৰ্ষণীয় হয় মোৰ চেহেৰাটো উজ্জ্বলি উঠিছিল মোৰ মা ঘৰ মোৰ স্বামীৰ ঘৰৰ পৰা এক ৰাতিৰ বাট বাট আছিল মানে মই যদি ৰাতি ট্ৰেইনত যাওঁ পিছদিনা ৰাতিপুৱা গৈ পাওঁগৈ এদিন মই মোৰ মাৰ লগত কথা পাতি আছিলোঁ ফোনত তেতিয়া মায়ে মোক ক'লে পাপৰি তই কেইদিনমানৰ কাৰণে ঘৰলৈ আহ মোৰ থাকি কিবা ভাল লগা নাই মই ক'লোঁ ঠিক আছে মা মই ৰক্তিমক সুধি জনাই আছোঁ লগে লগে মই মোৰ স্বামী ৰক্তিমক ফোন কৰোঁ তেতিয়া তেওঁ অফিচত আছিল মই মাৰ ওচৰলৈ যোৱাৰ কথা ক'লোঁ তেতিয়া ৰক্তিমে ক'লে ঠিক আছে পাপৰি তেখেত মা হয় তোমাৰ যেতিয়াই মন যায় তুমি যাবা মোৰ কোনো আপত্তি নাই কিন্তু মই তোমাৰ লগত যাব নোৱাৰিম মোৰ ছুটী নাই কাৰণ যোৱা সপ্তাহত চাৰিদিন ছুটী ল'লোঁ সেইবাবে এই মাহত আৰু ক'ত ছুটী দিব মই ক'লো কোনো কথা নাই মই যাব পাৰিম ৰক্তিমে শ্লীপাৰ ট্ৰেইনৰ টিকট কৰি দিলে যাতে মই আৰামত যাব পাৰোঁ সেইদিনা মই এখন ৰঙা ৰঙৰ শাড়ী পিন্ধিছিলোঁ মই ষ্টেচন পোন্ধৰ মিনিটৰ আগতেই পাইছিলোঁগৈ আৰু ৰিজাৰ্ভেশ্যন এছ টুত ছিট নাম্বাৰ থাৰ্টি টু আছিল মই বহি ট্ৰেইনখন অহালৈ অপেক্ষা কৰি আছিলোঁ মোৰ কাষৰ চকীখনত এটা ল'ৰা বহি আছিল ল'ৰাটো দেখাত ধুনীয়া আছিল সি মোলৈ বাৰে বাৰে চাই আছিল মই মনতে ভাবিছিলোঁ কিয় মোলৈ এইদৰে চাই আছে কিন্তু তাৰ চেহেৰাত গভীৰ চিন্তা আৰু ভীষণ অশান্তিত থকা যেন লাগিছিল সেই সময়তে ট্ৰেইনখন আহি পাইছিলহি মই ট্ৰেইনত বহাৰ পিছত জানিব পাৰিছিলোঁ যে সেই ল'ৰাটোৰ ছীট এছ টুতেই চিট নাম্বাৰ থাৰ্টি ওৱান আছিল মোৰ একদম সন্মুখৰ ছিটটোতে সি বহিছিল আৰু সি মোকেই বাৰে বাৰে চাই আছিল আবেলিৰ সময় আছিল আৰু ট্ৰেইনখনো নিজৰ গতিত পুৰাদমে চলি গৈ আছিল কিন্তু সেই ল'ৰাটোৱে মোক বৰ আচৰিত ধৰণে চাই আছিল মই বৰ অশান্তি অনুভৱ কৰিছিলোঁ তাক সুধিবৰ মন গৈছিল যে তোৰ ঘৰত মাৰ বনিয়াৰ নাই নেকি কিন্তু মানুহৰ আগত এইবোৰ চিঞৰ বাখৰ তৰ্কাতৰ্কি কৰাটো মই বৰ লাজ পাইছিলোঁ কিবা যদি সি মোক কয় তেতিয়া তাক দিম ভালকৈ এই বুলি মনতে ভাবি বহি আছিলোঁ কিন্তু সি একো কোৱা নাছিল সি যেতিয়া দেখিলে যে মানুহবোৰ শুবলৈ লৈছে সি মোৰ কাষলৈ আহি মোৰ ছিটটোত বহি পৰিল সি ক'লে মোৰ শুবলৈ মন যোৱা নাই সেইবাবে অলপ সময় বহিম মই ক'লোঁ ঠিক আছে কোনো কথা নাই এইবুলি কৈ মই ফোনটো উলিয়াই ল'লোঁ আৰু ৰক্তিমৰ লগত কথা পাতিব ধৰিলোঁ যে মই চিট পালোঁ আৰু আৰামত বহি আহিছোঁ আৰু কাইলৈ ৰাতিপুৱা ধুনীয়াকৈ মাৰ ঘৰ পাই যাম ৰক্তিমে ক'লে ঠিক আছে মাঘৰলৈ গৈ মোক যাতে পাহৰি নোযোৱা পাৰিলে সোনকালেই আহিবা এইদৰে হাঁহি ধেমালি কৰি কথা পাতি ফোন কাটি দিওঁ সেই ল'ৰাটোৱে আকৌ মোক চাবলৈ ধৰিলে তাৰ মুখত যেন কিবা এটা সন্তুষ্টিৰ ভাৱ মই দেখা পালোঁ মই ফোন কটাৰ পাছত সি মোক সুধিলে আপুনি ৰাতিপুৱালৈকে ট্ৰেইনত থাকিব নেকি মই ক'লোঁ কিয় সুধিলা সি ক'লে ময়ো ৰাতিপুৱাহে নামিম সি আকৌ সুধিলে আপুনি ক'লৈ যাব মই ক'লোঁ মই কানপুৰ যাম তেতিয়া সি ক'লে মই লক্ষ্ণৌ যাম লক্ষ্ণৌৰ পৰা কানপুৰ বেছি দূৰ নহয় মই ক'লোঁ ঠিক আছে এইদৰেই আমাৰ মাজত অলপ কথাৰ আদান প্ৰদান হৈছিল লাহে লাহে সি মোক সুধিবলৈ ধৰিলে আপোনাৰ ঘৰত কোন কোন আছে মই তাক এইবোৰ কোৱাটো প্ৰয়োজনীয় বুলি ভবা নাছিলোঁ সেইবাবে মই ক'লোঁ তুমি জানি কি কৰিবা মোৰ ঘৰত যোনেই নাথাকোঁ তেতিয়া সি ক'লে আৰে আপুনি মোক ভুল বুজিছে মোক ক্ষমা কৰি দিব মই সেইটো টাইপৰ ল'ৰা নহয় যি আপুনি ভাবিছে মই ক'লো মই কি টাইপৰ বুলি ভাবিছো তুমি কেনেকৈ জানিলা মই খানা অৰ্ডাৰ কৰি দিলোঁ সিও খানা অৰ্ডাৰ কৰিলে আমি দুয়োটাই খানা খালোঁ সি তেতিয়ালৈকে মোৰ কাষতেই বহি আছিল খোৱা হ'লত মই ক'লো এতিয়া তুমি ওপৰলৈ যোৱা কাৰণ মোৰ টোপনি আহিছে সি ক'লে মেডাম প্লিজ আপুনি ওপৰলৈ যাওক বেয়া নাপায় যদি মোৰ টোপনি অহা নাই মই বহুত টেনশ্যনত আছোঁ মই ক'লোঁ কিয় কি হৈছে তোমাৰ কিবা সমস্যা হৈছে নেকি যদি ক'ব পৰা কথা হয় মোক ক'ব পাৰা সি ক'বলৈ ধৰিলে মোৰ মাৰ গা বহুত বেয়া সেইবাবে মই লক্ষ্ণৌ আহিছোঁ পইচা কেইটামান যোগাৰ কৰিব পাৰোঁ বুলি ভগৱানেহে জানে পইচাকেইটা পালেই হয় আৰু মই সুধিলোঁ তুমি একো কাম নকৰা নেকি সি ক'লে কৰোঁ কোম্পানী এটাত মাৰ দৰৱ পাতি কিনিবৰ বাবে আগতীয়াকৈ এই মাহৰ চেলাৰীটো লৈ ললোঁ সেইবাবে মামা ঘৰলৈ আহিছোঁ পইচা কেইটামান ধাৰলৈ আনিম বুলি অহা মাহত চেলাৰী পালে ধাৰ মাৰি দিম মই ক'লোঁ তুমি জানানে আজিকালি সম্বন্ধীয় কোনো কামত নাহে সকলোবোৰ মতলবি স্বাৰ্থপৰ যদি তোমাৰ ওচৰত ধন টকা পইচা দেখা পায় তেতিয়াহে তোমাক আদৰ কৰিব আৰু নাথাকিলে তোমাক চিনাকি দিবলৈও টান পায় সি ক'লে অহ একদম ঠিক কথা কৈছে এইবুলি সি মোৰ হাতটোত ধৰিলে মই এটা চৰ তাৰ গালত লগাই দিওঁ আৰু কওঁ অসভ্য নেকি তুমি সি ক'লে মেডাম মই আপোনাৰ মাজত মোৰ বাইদেউ ছবি দেখা পাইছো আপুনি যিধৰণে মোক বুজাইছে সম্বন্ধীয় কথা একদম সঁচা মই বহুত ঠাইত বিচাৰি হাৰ মানিলোঁ আপুনি মোৰ হৃদয়ৰ কথা ক'লে একদম সেইবাবে আৱেগতে মই আপোনাৰ হাতটোত ধৰি পেলালো আপুনি মোক কিমান ভুল কিয় ভাবিছে এয়া চাওক মই মাক ভিডিঅ' কল কৰি দেখুৱাইছো মা কিমান অসুস্থ আপুনি জানিব পাৰিব মাৰ বাহিৰে আপোন মোৰ এই পৃথিৱীত কোনো নাই দেউতাক সৰুতেই হেৰুৱালোঁ আৰু যদি মাক হেৰুৱাওঁ মই কেনেকৈ জীয়াই থাকিম মই কথাবোৰ শুনি বহুত আৱেগিক হৈছিলোঁ তথাপি মই তাক ক'লোঁ ঠিক আছে ভিডিঅ' কল কৰাচোন বাৰু ময়ো চাওঁ তুমি কিমান সঁচা কথা কৈছা তেতিয়া সি মাকলৈ ভিডিঅ' কল কৰিলে তাৰ মাক বিচনা এখনত শুই আছিল আৰু কাষতে এজনী ছোৱালী বহি আছিল শুকাই কিনাই জীৰ্ণ কীৰ্ণ হৈ যোৱা মাকৰ চেহেৰা দেখি মোৰ সঁচাকৈয়ে ল'ৰাট লৈ পুতৌ জন্মিছিল বহি থকা ছোৱালীজনীয়ে ক'লে দাদা তই পালিগৈ নেকি সি ক'লে নাই নাই মই ট্ৰেইনতেই আছোঁ এই আছে দেখিছ বাইদেউগৰাকী বহুত ভাল তেখেতেই মাক চাব বিচাৰিছিল বাবে ভিডিঅ' কল কৰিছিলোঁ মই ক'লোঁ মোক ক্ষমা কৰি দিবা সি লগে লগে ফোনটো কাটি দিলে আৰু ক'লে মেডাম কোনো কথা নাই অ হৈ যায় কেতিয়াবা এনেকুৱা অচিনাকি মানুহক কোনে বিশ্বাস কৰেনো আজিকালি চিনাকি মানুহকে বিশ্বাস কৰা টান এইদৰে কথা পাতি পাতি সি একদম মোৰ কাষত বহি ল'লেহি মই খঙেৰে ক'লোঁ কি এইবোৰ সি ক'লে মেডাম এটা কথা ক'ব লগা আছে আপোনাক যদি আপুনি বেয়া নাপায় মই কওঁনে মই ক'লোঁ ঠিক আছে কোৱা ল'ৰাটোৱে ক'লে মেডাম আপোনাৰ নাম্বাৰটো মোক দিয়ক মই ক'লোঁ কিয় মই কিয় দিম তোমাক নাম্বাৰ তোমাৰ মাথাটো ঠিক আছেতো মই এজনী বিবাহিতা মহিলা সি ক'লে মই জানো সেইবাবে মই আপোনাক বাইদেউ বুলি মানি লৈছোঁ আপোনাৰ ঠাইত যদি কোনোবা ছোৱালী এজনীও থাকিলেহেঁতেন মই তাইকো মোৰ ভণ্টী বা বাইদেউ বুলিয়ে মানি ললোহেঁতেন কাৰণ মোৰো এজনী ভণ্টী আছে মই জানো যদি মই আজি কাৰোবাৰ ছোৱালীক বেয়া ব্যৱহাৰ কৰোঁ তেতিয়া মোৰ ভণ্টীৰ লগতো বেয়া হ'ব পাৰে সেইবাবে মই সকলোকে সন্মান কৰোঁ মই ক'লোঁ ঠিক আছে বাৰু তুমি মোৰ নাম্বাৰ কিয় বিচাৰিছিলা ল'ৰাটোৱে ক'লে মেডাম মোক পইচাৰ বহুত প্ৰয়োজন আপুনি মোক অলপ সহায় কৰিব পাৰিবনে মই আপোনাক অতি সোনকালেই পইচা ঘূৰাই দিম আপুনি মোৰ নাম্বাৰটোও লৈ লওক আৰু মোৰ ভণ্টীৰ নাম্বাৰটোও লৈ লওক মই অলপ সময় চিন্তা কৰি কথাবোৰ ভাবিব ধৰিলোঁ এটা অচিনাকি ল'ৰা ইয়াক পইচা দিলে ঘূৰাই দিবনে নিদিয়ে মই ভালদৰে ইয়াক বুজিয়ে পোৱা নাই দেখোন হঠাৎ মোৰ মনলৈ আহিল ভিডিঅ' কলত দেখা তাৰ মাকজনীৰ জীৰ্ণ ক্ষীণ মুখখন কিবা এটা বেয়া লাগি গ'ল মই ক'লোঁ ঠিক আছে অলপ ৰ'বা এইবুলি কৈ মই মোৰ বেগটো বেগটো চালোঁ টকা সাত হাজাৰ আছিল মই তাক দি দিলোঁ সি ক'লে ধন্যবাদ বাইদেউ মই অতি সোনকালেই আপোনাৰ পইচাকেইটা ঘূৰাই দিম মই মনতে ভাবিলোঁ ৰ'য়াটোৰ মাকৰ বেমাৰ তাক মই কিয় সহায় নকৰিম এতিয়া মোৰ ওচৰত পইচা আছে কাইলৈ যদি মোৰ অৱস্থা বেয়া হয় যদি আজি কাৰোবাক মই সহায় কৰোঁ তেতিয়া কাইলৈ মোক ভগৱানে সহায় কৰিব এইবুলি ভাবিয়েই মই তাক পইচা দি দিলোঁ মই গৈ মাঘৰ পালোগৈ যেতিয়া সময় দিনৰ বাৰ বাজিছিল সিফালৰ পৰা ৰক্তিমৰ ফোন আহিল তেওঁৰ প্ৰমোচন হৈছে হেনো এই খবৰটো পাই মই বহুত আনন্দিত হৈছিলোঁ কিন্তু মই মাৰ ঘৰতহে আছিলোঁ মই মাক ক'লোঁ মা মই সোনকালেই ঘৰলৈ যাব লাগিব কাৰণ এই আনন্দ মুহূৰ্তত মই মোৰ স্বামী ৰক্তিমৰ লগত থাকিব বিচাৰোঁ তেওঁ অকলেই থাকে যিহেতু এই আনন্দ উদযাপন কৰিব কেনেকৈ মই নাথাকিলে মায়ে দুখ পৰা মাতেৰে ক'লে ঠিক আছে মাজনী এতিয়া তই লোকৰ হৈ গলি মোতকৈ বেছি আপোনটোৰ স্বামীহে হ'ল মই ক'লোঁ মা যেতিয়ালৈকে মই ইয়াত আছিলোঁ তোমালোকক চোৱা চিতা কৰিছিলোঁ কিন্তু এতিয়া মোৰ বিয়া হৈ গৈছে যিহেতু তেওঁৰো ধ্যান ৰখাটো মোৰ দায়িত্ব মই ক'লোঁ মা তোমাৰ গা ভালেই আছে আৰু মোক চাবৰ বাবেহে তুমি মাতিছিলা গতিকে মই যাওঁ মই অতি সোনকালেই তোমাৰ ওচৰলৈ আকৌ আহিম এইবাৰ ৰক্তিমকো লগত লৈ আহিম মায়ে ক'লে ঠিক আছে যা মাজনী আৰু জোৱাইক মোৰ ফালৰ পৰাও শুভেচ্ছা জনাবি মই আহি ঘৰ পাওঁহি ৰক্তিমৰ মোক দেখি আনন্দত পাৰ নোহোৱা হৈছিল সি দৌৰি আহি মোক সাৱটি ধৰিলেহি আৰু তাৰ প্ৰমোচনৰ কথা আকৌ ক'লে মই তেওঁক শুভেচ্ছা জনালো তেওঁ ক'বলৈ ধৰিলে আজি নাজানো বছৰ মোৰ ওপৰত ইমান দয়া কিয় হ'ল মইতো বহুত দিনৰ পৰাই ভাবি আছিলোঁ যে মোৰ কেতিয়া প্ৰমোচন হ'ব কেতিয়া প্ৰমোচন হ'ব কিন্তু মোক আচৰিত কৰি আজি হঠাৎ মোৰ প্ৰমোচন হৈ গ'ল আমি চাহ খাই খাই কথাৰ মহলা মাৰি আছিলোঁ মই তেনেতে তেওঁক ক'লোঁ কালি ট্ৰেইনত যাওঁতে এটা ল'ৰা লগ পাইছিলোঁ যাৰ মাক বহুত অসুস্থ ল'ৰাটোক পইচাৰ বহুত প্ৰয়োজন আছিল মোক অলপ সহায় বিচাৰিছিল সি মোৰ হাতত টকা সাত হাজাৰ আছিল আৰু মই তাক দি দিলোঁ মাকৰ চিকিৎসা কৰক বুলি তেতিয়া মোৰ স্বামী ৰক্তিমে ক'লে সেইজন ভগৱানেই আছিল চাগে তুমি তেখেতক সহায় কৰিলা আৰু ভগৱানে আমাক সহায় কৰিলে চোৱা আমাৰ উপাৰ্জন দুগুণ বৃদ্ধি কৰি আমি সেইবাবে সহায় কৰিব লাগে বিপদত পৰাজনক আৰু আমি মনত কেতিয়াও এনে ভাৱ ৰাখিব নালাগে যে মোক ঘূৰাই দিবনে নিদিব অথবা মোৰ কি লাভ হ'ব এই সকলোবোৰতো ভগৱানৰ হাতত থাকে ওপৰবালাই দিবলৈও বেছি দেৰি নালাগে আৰু নিবলৈও বেছি দেৰি নালাগে বন্ধু বান্ধৱীসকল কাহিনীটো শুনি ভাল পালে কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ